কারো মনত পৰা নাই কিন্তু কেবা দশকৰ পিছত কেগৰাকীমান নেতাৰ অবৰ্তমানত আৰম্ভ হৈছে লোকসভা নিৰ্বাচন ষাঠিৰ দশকৰ পৰা অসমৰ ৰাজনীতি তুলপাৰ লগাই থকা কেইবাগৰাকী নেতা এইবাৰৰ নিৰ্বাচনত নাই দলৰ গুৰি বঠা ধৰা এইসকল নেতা অবিহনে ৰাজনৈতিক দৃশ্যপট হৈ পৰিছে উকা নিয়তিয়ে হৰি নিনিয়াহেঁতেন এতিয়া কিজানি অসম ভ্ৰমিলেহেঁতেন তৰুণ গগৈয়ে ষাঠিৰ দশকৰ পৰাই অসমৰ ৰাজনীতিৰ ওতঃপ্ৰোতভাৱে জড়িত গগৈয়ে চলালেহেঁতেন কংগ্ৰেছৰ হৈ প্ৰচাৰ প্ৰতিখন সভালৈ গৈ গগৈয়ে আগেয়ে দিছিল তেজৰ বৰ্ণনা তেওঁ প্ৰায়ে কৈছিল মোৰ গাত মিচিঙৰ তেজ আছে কিন্তু তেজৰ বৰ্ণনা দি প্ৰচাৰ চলাবলৈ এইবাৰ তৰুণ গগৈ নাই পিতৃৰ অবৰ্তমানত প্ৰথম নিৰ্বাচন খেলিছে গৌৰৱ গগৈয়ে নামনিৰ নিৰ্বাচনী পৰিৱেশতো অনুভূত হৈছে ভূমিধৰ বৰ্মনৰ শূন্যতা তাহানিৰে পৰা কংগ্ৰেছক নলবাৰীৰ লগতে সমগ্ৰ নামনি অসমতে তেওঁ নেতৃত্ব প্ৰদান কৰিছিল কিন্তু এতিয়া বৰক্ষেত্ৰীৰ ভোটাৰৰ সৈতে কথা পাতিবলৈ নাই ভূমিধৰ বৰ্মন নলবাৰীৰ সৰ্বজন কাৰ্যৰ নেতা হিচাপে কংগ্ৰেছক নেতৃত্ব প্ৰদান কৰিবলৈ ভূমি বৰ্মনৰ উত্তৰাধিকাৰী এই পৰ্যন্ত ওলোৱা নাই উজনিত আকৌ কংগ্ৰেছৰ প্ৰচাৰৰ গুৰি ধৰিছিল শৰৎ বৰকটকীয়ে কিন্তু শিৱসাগৰ আৰু সোণাৰীত দীৰ্ঘদিনৰ পিছত এইবাৰৰ প্ৰথম শৰৎ বৰকটকী অবিহনে কংগ্ৰেছে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছে ডিব্ৰুগড়তো কংগ্ৰেছ সমৰ্থিত প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাবলৈ নাই পৃথ্বী মাঝি এইসকল নোহোৱাকৈ প্ৰায় 60 বছৰৰ পিছত ৰাজ্যত অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচন নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি